নমস্কাৰ এই মুহূৰ্তত দিব ওলাইছো দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 4 জুন, অসমীয়াৰ 20 জেঠ, দেওবাৰ। অসম তথা ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে ভিডিঅ'টোত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আহিছোঁ প্ৰথমটো খবৰলৈ। আজি দিনটোৰ প্ৰথমটো খবৰ, গ্ৰীষ্ম প্ৰবাহৰ বাবে শিক্ষা বিভাগৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। সকলো জিলা উপায়ুক্তলৈ জৰুৰী বাৰ্তা প্ৰেৰণ কৰা হৈছে। সোমবাৰৰ পৰা অৰ্থাৎ কাইলৈৰ পৰা পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব সকলো শিক্ষানুষ্ঠান। দুপৰীয়া 12 বজাত নিম্ন প্ৰাথমিক হ'ব ছুটী, দুপৰীয়া 12:30 বজাত উচ্চ প্ৰাথমিক হ'ব ছুটী, দুপৰীয়া 1 বজাত হাইস্কুল শ্ৰেণীৰ হ'ব ছুটী। শিক্ষাৰ্থীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। শিক্ষা সচিব নাৰায়ণ কোঁৱৰে ইতিমধ্যে প্ৰেৰণ কৰিছে এই বাৰ্তা। আজি দিনটোৰ দ্বিতীয়টো খবৰ, যোৰহাটত এজন হত্যাকাৰীক যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে। যোৰহাটৰ জিলা সত্ৰ ন্যায়াধীশৰ আদালতৰ এই ৰায়দান 2020 চনত সংঘটিত হৈছিল এক হত্যাকাণ্ড। মধু দুৱাৰা নামৰ অভিযুক্তক যাৱজ্জীৱন কাৰাদণ্ডৰে শাস্তি প্ৰদান কৰা হৈছে। 2020 চনত দাৰে খপিয়াই হত্যা কৰিছিলে মধু দুৱাৰা নামৰ লোকজনে আৰু তাৰে শাস্তিস্বৰূপ যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে এই ব্যক্তিজনক। পুনৰ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যত। উদণ্ড ডাম্পাৰ চালকৰ বাবে এইবাৰ পুনৰ দুৰ্ঘটনা সংঘটিত হৈছে। কলিয়াবৰৰ বালিবাটত সংঘটিত হৈছে এই দুৰ্ঘটনা। তীব্ৰবেগী ডাম্পাৰৰ তলত সোমাই গ'ল 2 বাইক আৰোহী। প্ৰথমৰূপী প্ৰাণৰক্ষা পৰে বিবেক দে আৰু ৰাহুল মাহাতুৰ। মিছাৰ পৰা জখলাবন্ধলৈ আহি আছিল তীব্ৰবেগী ডাম্পাৰখন। আহত বাইক আৰোহীদক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কেনেকৈ আচলতে এই উদণ্ড ডাম্পাৰ চালকসকলক নাকি লগাব পৰা যাব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে সৰ্বত্ৰে। তেওঁলোকে কি কৰিছে, এইটো স্পীড ডাম্পাৰত স্পীডত আহি কাটি তাক খুন্দিয়াই তলত সোমাই দিছে। এতিয়া তাক মানে খুন্দিয়াই ওপৰত দি গোলাঘাটত মানুহ থকা কাৰণে ৰখিলে। ইমান বদমাছি মানুহটো অৱস্থা কেনেকুৱা মনতে, মানুহটো আমাৰ কঠোৰ অৱস্থা। এতিয়া জকলামন্দা চিকিৎসালয়লৈ লৈ যোৱা হৈছে, তেখেতে এতিয়া ক'ব পৰা নাই কি হৈছেগৈ। কিন্তু ইয়াত ডাম্পাৰৰ অতপালি বহুত। এইটো আপোনাৰ যোনটো ফৰলাইনৰ ওপৰত দি জিচিবি টকলাইন ভাঙি পেলাই আমাৰ ইয়াত। আজি গুৱাহাটী প্ৰেছ ক্লাবৰ সাধাৰণ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব। সাংবাদিকৰ বাবে এটা বিশেষ দিন। ইতিমধ্যে শনিবাৰে সম্পন্ন হৈ গৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। এই নিৰ্বাচন যথেষ্ট জল্পনা কল্পনা, প্ৰাৰ্থীসকলৰ প্ৰতিশ্ৰুতি, নতুন সংকল্প, গুৱাহাটী প্ৰেছ ক্লাবক লৈ দেখা তেওঁলোকৰ সপোন আৰু আজি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ চূড়ান্ত দিন। নিৰ্বাচনত 25 গৰাকীকৈ প্ৰাৰ্থী অৱতীৰ্ণ হৈছিলে আৰু তাৰ মাজৰ পৰা যোগ্যজনক বিচাৰিব সাংবাদিক ভোটাৰসকলে। এই 25জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব 998 গৰাকী ভোটাৰে। এইবাৰ শিৱসাগৰ নে চৰাইদেউ জিলাত থাকিব ঐতিহাসিক মৈদাম ক্ষেত্ৰ। চৰাইদেউ মৈদাম ক্ষেত্ৰৰ ঠিকনাক লৈ অনিশ্চয়তা। চৰকাৰৰ দুৰ্বল ভূমিকাত এইবাৰ ক্ষুণ্ণ হৈ পৰিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। আইনে যি ব্যৱস্থা লয় তাকে মানি ল'ম বুলি মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই। মৈদাম ক্ষেত্ৰক চৰাইদেউ জিলাৰ অন্তৰ্ভুক্তৰ বাবে দাবী জনাইছে বিভিন্ন দল সংগঠনে। ক'ব লাগিব চৰকাৰী গাফিলতিৰ বাবে আজি এনেকুৱা ধৰণৰ এটা প্ৰশ্ন উদ্ৰেক হৈছে। কাৰণ এটা সুপ্ৰিম কোৰ্টৰ ৰায় এটা আছে যে লেটেষ্ট অৰ্ডাৰ প্ৰিভেইল। ইয়াৰ অৰ্থ হ'ল যে যিখন শেহতীয়া চৰকাৰী নিৰ্দেশনা সেইখন মতে হ'ব লাগে। যেতিয়া নাজিৰা মহকুমা হোৱা নাছিল তেতিয়া চৰাইদেউ মহকুমাত নাজিৰা আছিলে, আৰু যেতিয়া নাজিৰা মহকুমা গঠন হ'ল তেতিয়া চৰাইদেউৰ এটা অংশ নাজিৰা মহকুমাত দিয়া হ'ল আৰু সেই মহকুমাটো শিৱসাগৰ জিলাৰ অন্তৰ্গত। এইপিনে যোৰহাট বিজেপিত অব্যাহত আছে পদত্যাগৰ জোৱাৰ। পুনৰ 2 বিজেপি কৰ্মীৰ পদত্যাগ, সামাজিক মাধ্যম কোষৰ 2 সদস্যৰ পদত্যাগ, অন্তকণ্ডলে লোক আনা নাই এতিয়া বিজেপিক। ৰঞ্জিত শৰ্মা আৰু অৰিন্দম হাতীবৰুৱাৰ এইবাৰ পদত্যাগ, ইতিমধ্যে জিলা সভাপতিলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ। এই পৰ্যন্ত 8জনকৈ সক্ৰিয় কাৰ্যকৰ্তাই এৰিছে পদবী। শিক্ষানীতি সম্বন্ধীয় এটা বিশেষ খবৰ আপোনালোকৰ বাবে। ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ আনুষ্ঠানিক শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্য চৰকাৰৰ উদ্যোগত গুৱাহাটী বিশ্ববিদ্যালয়ত শনিবাৰে সম্ভাৰম্ভণি অনুষ্ঠান আয়োজিত কৰা হয়। অনুষ্ঠানত উপস্থিত থকা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু, গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য প্ৰতাপজ্যোতি সন্দিকৈ, উপস্থিত থকা শিক্ষা বিভাগৰ উপদেষ্টা ননীগোপাল মহন্তও। নিউ এডুকেশ্যন পলিচি 2020 ভাৰতৰ প্ৰথমখন শিক্ষানীতি। ছাত্ৰ সমাজৰ বহুমুখী দিশ সামৰি লৈছে এই শিক্ষানীতিয়ে। প্ৰতিখন মহাবিদ্যালয়তে কলা, বাণিজ্য, বিজ্ঞান এই 3টা শাখা এতিয়াৰ পৰা থাকিব লাগিব। 2023-24ৰ পৰা আৰম্ভ হ'ব ৰাষ্ট্ৰীয় শিক্ষানীতি। বিশ্ববিদ্যালয়সমূহক 4 বছৰীয়া স্নাতক ডিগ্ৰী পাঠ্যক্ৰম আৰম্ভ কৰাৰ বাবে ইতিমধ্যে নিৰ্দেশ দিয়া হৈছে।
অহা বৰ্ষৰ নামভৰ্তিৰ পৰাই প্ৰযোজ্য হ'ব এই নতুন নিয়ম। প্ৰতিখন বিশ্ববিদ্যালয়ত প্ৰচলন হ'ব 4 বছৰীয়া ডিগ্ৰী পাঠ্যক্ৰম। আজিৰ দিনটোত যি সময়ত আমি অসমত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি উদ্বোধন কৰিছোঁ, এটা আমাৰ বাবে ঐতিহাসিক মুহূৰ্ত। সেই মুহূৰ্তটোত আমাৰ মনত বাৰে বাৰে মনলৈ আহি আছে উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ, যিসকল আহত আৰু নিহত হ'ল তেওঁলোকৰ দুৰ্ভগীয়া পৰিয়াল, আৰু এই ৰেল দুৰ্ঘটনাত যিসকল আহত হ'ল তেওঁলোকৰ। এছআই জুনমণি ৰাভা সম্বন্ধীয় এটা খবৰ আছে, আমি আপোনালোকক জনাব বিচাৰিছোঁ। জখলাবন্ধা আৰক্ষী থানাত হাজিৰ বিতৰ্কিত এছআই আভাজ্যোতি ৰাভা। জখলাবন্ধা থানাত আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ। জুনমণি ৰাভাৰ মাতৃৰ অভিযোগৰ ভিত্তিত ৰুজু কৰা হৈছিল গোচৰ। সোধাবোচাৰ অন্তত অৱশ্যে যাবলৈ দিয়া হয় আৰক্ষী বিষয়াগৰাকীক। এইজন বিতৰ্কিত আভাজ্যোতি ৰাভাৰ বিৰুদ্ধে বিভিন্ন অভিযোগ। মাত্ৰ 3 বছৰ কাল চাকৰি কৰি আচলতে সম্পত্তিৰ পাহাৰ গঢ় দিবলৈ সক্ষম হৈছিল এইজন আভাজ্যোতি ৰাভাই। ইতিমধ্যে এই বিশাল সম্পত্তি তদন্ত কৰা হ'ব বুলি টুইটযোগে ঘোষণা কৰিছে DGP জিপি সিঙে। উল্লেখ্য যে জুনমণিৰ মৃত্যুৰ দিনা নিশা জুনমণিৰ সৈতে একেলগে থকা বুলি ভয়ংকৰ তথ্য দাঙি ধৰিছিল সংবাদ মাধ্যমৰ আগত জুনমণিৰ মাতৃগৰাকীয়ে। আৰু তাৰ পাছত এজাহাৰতো নাম উল্লেখ কৰিছিল এইজন বিতৰ্কিত এছআই আভাজ্যোতি ৰাভাৰ। আৰু সেইবাবে আজি সোধাবোচাৰ বাবে জখলাবন্ধা আৰক্ষীত উপস্থিত বিতৰ্কিত এছআইগৰাকী। এই মুহূৰ্তত মাতৃগৰাকীৰ পূৰ্বৰ সেই ভাষ্য কিছু আছে আমাৰ লগত, সেই ভাষ্যটো আপোনালোক শুনাব বিচাৰিছোঁ। নালাগে মাৰি আছো ফোন, নালাগে নালাগে মাৰি আছো ফোন, কি হ'ল? অলপ আগত ৰিচিভ কৰিছিল, এতিয়া ৰিচিভ নকৰে, চুইচ অফ চুইচ অফ চুইচ অফ। তেনেকৈ আৰু 12টা বাজিল, 1টা বাজিল, 2টা বাজিল, 2টা বজাত আহিছে। ৰেট মাৰিব যোৱা বুলি কৈছে মোৰ ছোৱালীটোৱে আভাজ্যোতি ৰাভাৰ লগত। আৰু বাবু, সেইজনী ছোৱালী কেনেকৈ এক্সিডেণ্ট হৈ মৰিব? বাতৰিৰ শেষত উৰিষ্যাত হৈ যোৱা ভয়াবহ ৰেল দুৰ্ঘটনাৰ শেহতীয়া কিছু খবৰ জনাব বিচাৰিছোঁ। উৰিষ্যাৰ বাহালগাঁত 2004 চনৰ পাছত এয়া হৈছে বিশ্বৰ সৰ্ববৃহৎ ৰেল দুৰ্ঘটনা। উৰিষ্যাৰ ভয়াবহ ৰেল দুৰ্ঘটনাত মৃতকৰ সংখ্যা বৰ্তমানৰ তথ্য অনুসৰি 300 জনলৈ বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। মৃতকৰ সংখ্যা 500লৈও বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। এইফালে 900ৰো অধিকগৰাকী আহত হোৱাৰ শংকা কৰা হৈছে। ইতিমধ্যে উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰা হৈছে। এই দুৰ্ঘটনাৰ পাছতে ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে এই তদন্তৰ ঘোষণা কৰিছে। ঘটনাৰ তদন্তৰ বাবে গঠন কৰা হৈছে এখন উচ্চস্তৰীয় কমিটি। ৰেলমন্ত্ৰীক লগত লৈ ঘটনাস্থলী পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আহতসকলক উপযুক্ত চিকিৎসা প্ৰদানৰ নিৰ্দেশ দিয়ে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইয়াৰ উপৰি উদ্ধাৰ অভিযানৰ বুজ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে। বিশ্ব কঁপাই যোৱা এক দুৰ্ঘটনা আৰু বৰ্তমানো উদ্ধাৰ অভিযান অব্যাহত আছে। উদ্ধাৰ কাৰ্যত ব্যৱহাৰ কৰা হৈছে 200খনৰো অধিক এম্বুলেন্স, লগতে 50খন বাছ উদ্ধাৰ কাৰ্যত নামি পৰিছে। 1200ৰো অধিক জোৱান নামি পৰিছে তাত উদ্ধাৰ অভিযানত, আৰু তেওঁলোক বৰ্তমানো নিহিত হৈ আছে। ব্যৱহাৰ কৰা হৈছে 45টা হেল্থ ইউনিট। 48খন ৰেল যাত্ৰা ইতিমধ্যে বাতিল কৰা হৈছে। 39খন ৰেলৰ যাত্ৰাপথ সলনি কৰি দিয়া হৈছে। দুৰ্ঘটনাটোক অতিকে দুৰ্ভাগ্যজনক আখ্যা দিছে ৰেলমন্ত্ৰী, লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে। NDRF আৰু SDRFৰ সহায়ত ৰেল বিভাগে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। প্ৰিয় দৰ্শক, এইটো ভিডিঅ'ৰ মাধ্যমেৰে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছোঁ। আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব। মই লগ পাম অন্য এটা গুৰুত্বপূৰ্ণ বাতৰিৰ সৈতে। ধন্যবাদ।